নমস্কার, গুড আফটারনুন। আজির এই বিশেষ অনুষ্ঠান আমি উপস্থিত হয়েছি আহিছিল বেলে এটা কারণত, হলেও যেহেতুকে একটা অপরচুনিটি পাইছো আমার সকল মাজতে দুআষাৰ কবলৈ মজা এটা কথা ভাবি, কিন্তু তার আগতে আই উড লাইক টু থ্যাংক আওয়ার জেএনবি প্রিন্সিপাল ফর গিভিং আস দিস অপরচুনিটি, আপনাদের ওচৰত আমার কথা রাখি দাঙি ধরব পড়ার বাবে। আজি এই বিশেষ প্যারেন্টস টিচার যে মিটিং আছে, যত আমার প্যারেন্টস কোঅর্ডিনেটর মেম্বারসকলক আজি ইলেক্ট করা হব, আপনাদের অভিভাবকসকলের হয়ে পেলায় মানে আন্তরিক শুভকামনা জ্ঞাপন করছো। অনুষ্ঠানত উপস্থিত আদিত্য প্রকাশ সিংজি, ডেপুটি কমিশনার এনপিএস রিজনাল অফিস শিলং, প্রিন্সিপাল জেএনবি, টিচার্স, গার্জিয়ান্স অ্যান্ড মাই ডিয়ার স্টুডেন্টস, বহুত ভাল লাগিছে আপনাদের মাজত আহি পেলায়। যেনেকে মই অলপ আগতে কৈছো, বিশেষ তেনেকে এটা কারণত আহিব লগা হয়েছিল, কিন্তু আপনাদের মাজত আহি যে পরিবেশ এটা পালো, ভাবিছো আপনাদের দুটামান কথা শেয়ার করি যাওঁ। আপনাদের বহুত আশা লৈ পেলায় নিজের লড়া ছোৱালীক এইখন বিদ্যালয়ে পঠাইছে, নহয় জানো? আশা কেনেকুৱা যে বাচ্চাবিলাক ভাল মানুহ হব, ডাঙর মানুহ হব আর সমাজত প্রতিষ্ঠিত হব, হয়নে? আর যদি আমি এইখানে কথা ভাবিলে যাও, আমি বহুতখিনি দায়িত্ব, যেহেতুকে এই এখন রেসিডেন্সিয়াল বিদ্যালয় হয়, মোস্ট অফ দ্য রেসপন্সিবিলিটিস আর গিভেন টু দ্য স্কুল অথরিটি ইনক্লুডিং দ্য প্রিন্সিপাল অ্যান্ড দ্য টিচার্স কনসার্ন। এই যে আশা লৈ পেলায় আপনাদেরকে লড়া ছোৱালীক পঠাইছে, ষষ্ঠ শ্রেণী বা ক্লাস সিক্সৰ পৰা আমার লড়া ছোৱালী ইয়াতে আহে, এইবাৰো এডমিশন হয়েছে, নতুন নতুনকে লড়া ছোৱালী আছে, এন্ড আপ টু হায়ার সেকেন্ডারি যে হ্যাভ গট হিয়ার, তাই হোয়াট আর দ্য স্ট্রিম হিয়ার, সো আমার ইয়াতে দ্বাদশ শ্রেণীলৈকে আছে বিজ্ঞান শাখা আর কমার্স, গতিকে বাণিজ্য শাখারও আছে। ইয়াতে আপনাদেরকে ডেফিনেটলি কিবা এটা ভাবি পেলায় নিজের লড়া ছোৱালীক পঠাইছে, আর আমি দেখাও পাও যেতিয়াৰপৰা আমি সার্ভিসত সোমাইছো আমার লগতো জেএনবিৰ পৰা আমি কলিগস পাও যিসকলে জেএনবিৰ পাস আউট, সো মই কংগ্রেচুলেট, আই উড লাইক টু কংগ্রেচুলেট দি অথরিটিজ অফ জেএনবি, বিকজ উই হ্যাভ কাম অক্রস ফ্রেন্ডস কলিগস হু আর ইন আওয়ার সার্ভিসেস, সিনিয়র্স অ্যান্ড অলসো জুনিয়র্স, যিসকল এইখন বা এনেকুৱা ধরনের নবোদয় বিদ্যালয়ের প্রায় পাস আউট, তারে ভিতর আমার ইন 2022 ইশানো লুসেন, রাইট, হি ওয়াজ আ স্টুডেন্ট অফ দিস স্কুল, এইখনের প্রায় তেখেতে পাস আউট করা। সো ইশানোর লগত মই কাম করবলে পাইছিল দরং জিলা, আই ওয়ার্ক উইথ হিম ইন দরং, সেইটো অকল যেহেতুকে এটা মরিগাঁও হয় আর মই মরিগাঁও এখন এনেকুৱা পরিবেশত আহিছো, সেইকাৰণে আপোনালোকক জনাইছো, ইমান এটা গৌরবর বিষয়। প্রত্যেক বছরকে আমি বিচাৰো যে এইখন বিদ্যালয়ের পৰা তেনেকুৱা ধরনের লড়া ছোৱালী যিসকল এলুমিনাই হয়ে গেছে তেওঁলোকে যাতে তেনেকুৱা ধরনের প্রতিষ্ঠা লাভ কৰক, অকল আমার সার্ভিস বুলিয়ে নহয় আর অন্য যি ধরনের সার্ভিসত তেওঁলোকে যোগদান কৰিব বিচাৰে তেওঁলোকে যাতে সক্ষম হয় তাৰে আমি আশা কৰিছো। আৰু এই পৰিস্থিতিটো আৰু এই যি এনভাইৰনমেণ্ট আমি সদায় বজাই ৰাখিব লাগিব। এতিয়া মই কৈছিলোঁ যে ইয়াতে টিচাৰ্ছ আৰু প্ৰিন্সিপালৰ দায়িত্বটো আছে, কিন্তু অহৰহে আপোনালোকৰ দায়িত্বটো আপোনালোকে জানিব লাগিব। আপনাদের দায়িত্বটা অকল এইটাই নহয় যে লড়া ছোৱালী তাতে দি দিলো আর আমার দায়িত্বটা শেষ, সকল কাম স্কুলের কর্তৃপক্ষই করব, এনেকা ধরনের কথা যদি ভাবিছে তেতিয়াহলে সেইটো ঠিক নহব, কারণ অভিভাবক সকলে প্রথমজন গুরু হয় একোজন এটা এটা লড়া ছোৱালীৰ বাবে, প্রথমটো জ্ঞান তেখেতে ঘরতে পায়। আমি ভাল কথা শুনো জেএনবিৰ ধুনীয়াকে লড়া ছোৱালীবিলাক কেৰিয়াৰ কৰিছে, প্ৰতিষ্ঠিত হৈছে,
কিন্তু তার মাজতে কেতিয়াবা কেতিয়াবা তেনেকুৱা ধৰণৰ সৰু সুৰা ইনচিডেণ্ট বা কেতিয়াবা অলপ ডাঙৰ ইনচিডেণ্টো আমি পাওঁ য'ত আমাৰ ষ্টুডেণ্টছখিনি লিপ্ত হৈ থাকে। ইয়াকে মই অনুৰোধ কৰিম আমাৰ অভিভাৱকসকলক সেইখিনি জ্ঞান প্ৰদান কৰাটো ল'ৰা ছোৱালীক আপোনালোকৰো দায়িত্ব। আপোনালোকে সেইখিনি কথাষাৰ নিজৰ ল'ৰা ছোৱালীক শিকাই আহিব, কাৰণ চাওক এখন এটা ৰেচিডেঞ্চিয়েল স্কুল হয়, ইয়াতে বেলেগ বেলেগ সমাজৰ শ্ৰেণীৰ, বেলেগ বেলেগ ধৰ্ম, বেলেগ বেলেগ জাতিৰ ল'ৰা ছোৱালী এইখন বিদ্যালয়ত আছে। দে কাম ফ্ৰম ডিফাৰেণ্ট ছ'চিয়েল ইকনমিক বেকগ্ৰাউণ্ড এণ্ড ছিক্স বেকগ্ৰাউণ্ডটো আমাৰ বেলেগ বেলেগ, আহি পেলাই এটা ছাতিৰ তলতে আমি সকলো ল'ৰা ছোৱালীক একেলগে ৰাখিব লাগে। এটা ল'ৰা ঘৰত চম্ভালাটোৱে ইমান অসুবিধা, কথা নুশুনে, মোবাইল, কিন্তু এইখন বিদ্যালয়ত আপুনি ভাবক বেলেগ বেলেগ মাক দেউতাকৰ, বেলেগ বেলেগ গাঁৱৰ পৰা অহা, বেলেগ বেলেগ ফেমিলিৰ ল'ৰা ছোৱালী একেলগতে সকলোটা ল'ৰাক চাব লাগে, ছোৱালীক চাব লাগে, কিমান এটা দায়িত্ব। সেইখিনি যদি অকল আমি অভিভাৱক দুখ পাওঁ যে কেলে আমাৰ জিলাখনৰ এনেকুৱা খবৰ ওলাইছে, ঠিক তেনেকৈ আপোনালোকেও ভাবকচোন জে এম বিৰ যদি কিবা এটা বেয়া কথা ওলায় মৰিগাঁওখনত, আপোনালোকৰতো সন্তান পঢ়ি আছে, বজাৰলৈ যায়, স্কুললৈ যায়, বা আপুনি নিজৰ ফেমিলি প্ৰগ্ৰামে হওক বা এনে অনুষ্ঠানত কাৰোবাৰ ঘৰত সকাম হৈছে, আপোনালোক গৈছে, আপোনালোকক সুধিব কাৰণ আপুনিওতো নিজৰ ল'ৰা বা ছোৱালীক জে এম বি মৰিগাঁওত পঠাইছে, এনেকুৱা এনেকুৱা শুনি আছোঁ, ভাল লাগে নে তেতিয়া এনেকুৱা খবৰবোৰ শুনিলে? ভাল লাগে নেকি? নেলাগে, ডেফিনেটলি নালাগে। আৰু সেইকাৰণে মই কৈছোঁ সকলোৱে আমি মিলি পেলাই এইটো এটা আমি চিষ্টেম গঢ়ি তুলিব লাগিব য'ত আমাৰ ল'ৰা ছোৱালী এনেকুৱা ধৰণৰ কাম নকৰে। মই জানো বহুত অসুবিধা উঠি অহা নৱপ্ৰজন্মক বুজাই ৰখাটো, তাহাঁতে চব বস্তু গুগল কৰিলেই পায়, মোবাইলটো আপোনালোকে যদি দি পঠোৱা নাই হয়তো মোবাইল ক'ৰবাত লুকাই লুকাই ইহঁতে ৰাখে, কাৰণ মোৰ এক্সপিৰিয়েঞ্চ আছে, মই বেলেগ বেলেগ জে এন বিৰ এনেকুৱা ধৰণৰ ইছ্যুজ থাকি আমি গৈছিলোঁ, গম পাওঁ, হামনে জে এন বি মে ৰাখো ল' এণ্ড অৰ্ডাৰ কাটি লিখি দিয়া দৰং কে কেছ মে মানুহ হোগা আপ লোগো কো ইউ মাষ্ট বি অৱেৰ ৱাট হেপেন ইন দৰং জে এন বি। চ' সেইটো অকল এইটো চাইডে আপোনালোকে দোষাৰোপ কৰিলে নহ'ব, একোটা একোটা গাৰ্জেনে যদি নিজৰ সন্তানক সেইখিনি কথা আপোনালোকে বুজাই পঠাব পাৰে যে বিদ্যালয়খনত গৈ হোষ্টেলত গৈ পেলাই বেলেগ বেলেগ ঠাই, বেলেগ বেলেগ পৰিৱেশত ডাঙৰ দীঘল হৈ অহা বন্ধু আৰু বান্ধৱীক পাবা, এডজাষ্ট হ'বলৈ শিকিবা। ঘৰতো থাকে ভাই ককাৰ মাজত যোনজন ডাঙৰ হয় তেওঁ অকণমান দমত থাকে ঘৰত, সৰুক এটা কাম কৰিবলৈ কয়, হয়নে? যাৰ ভাই ককাই আছে সাধাৰণতে হয় তেনেকুৱা। গতিকে আমি এইটো আপোনালোকক কম যে সেইটো বস্তু ক'ৰ পৰা আহিছে, ঘৰতে যিহেতুকে আমি সেইটো পৰিৱেশ দিছোঁ সেইকাৰণে হয়তো ইয়াতেও আহি পেলাই ল'ৰাই ভাবিছে যে মই ক্লাছ নাইন হৈ গ'লোঁ ছিনিয়ৰ হৈ গ'লোঁ, ক্লাছ ইলেভেন হৈ গৈছোঁ ছিনিয়ৰ হৈ গৈছোঁ, মই সেইকাৰণে এতিয়া সৰু দম দি ৰাখিম, ঠিক আছে? কিন্তু কিবা কাৰণত যদি সেই ল'ৰাটোৰ ওপৰত এনকোৱাৰী কৰি স্কুলৰ পৰা যদি তেখেতক বহিষ্কাৰ কৰি ঘৰলৈ পঠাই দিয়া হয়, লাজত অকল স্কুলৰ কৰ্তৃপক্ষ নকৰিব, অভিভাৱকসকলে নিজৰ নিজৰ জেগাত আপোনালোকেও সেইটো অনুভৱ কৰিব। আমি নিবিচাৰোঁ কোনো এটা ষ্টুডেণ্টৰ লাইফ তেনেকৈ আমি অথলে যাব নোৱাৰোঁ, পৰাপক্ষত সদায় এইটো বিবেচনা কৰি পেলাই চোৱা যায় যে কি সমস্যাটো হৈছিলে, আৰু আমি সেই ল'ৰাটোক ইমানখিনি ডাঙৰ পানিছমেণ্ট নিদিয়াকৈ স্কুলৰ পৰা মানে ওলাই নপঠোৱাকৈ আকৌ ৰাখিব পাৰোঁ নেকি। কিন্তু কেতিয়াবা এনেকুৱা হৈ যায় যিসকল ল'ৰা ছোৱালীৰ ওপৰত সেই অত্যাচাৰটো কৰিছিলে তেওঁলোকৰ অভিভাৱকে কেতিয়াবা কয় যে সেই ল'ৰাকেইটা থাকিলে কিন্তু আমি নিজৰ ল'ৰা ছোৱালী ইয়াতে ৰাখিব নোৱাৰে। কিন্তু যদি সেই ল'ৰাটো ইমান কষ্ট কৰি আহিছে তাৰ ব্যৱহাৰৰ কাৰণে মাক দেউতাকৰো এটা পানিছমেণ্টৰ দৰে হৈ যায়।
আলটিমেটলি আমি অভিভাৱক আৰু আমাৰ কাৰণে প্ৰথমটো দায়িত্ব এজ অভিভাৱক হৈছে নিজৰ ল'ৰা ছোৱালীৰ কাৰণে আমি যিটো সপোন দেখিছোঁ তেওঁলোকে ভাল মানুহ হওক আৰু প্ৰতিষ্ঠিত হওক, যি কৰিবলৈ ইচ্ছা কৰিছে ভাল কাম কৰক, আমি ৰাস্তাটো দেখাই দিব পাৰিব লাগে। কিন্তু সেই সপোনটো যেতিয়া মাজৰ মাজভাগতে ভাঙি যায় তেতিয়া বহুত অসুবিধা হয়, অসুবিধা হয় সেই ষ্টুডেণ্টৰ কাৰণেও আৰু অভিভাৱকগৰাকীৰ কাৰণে। আমি আপোনালোকক ৰিকুৱেষ্ট কৰিছোঁ যদি কিবা তেনেকুৱা ধৰণৰ থাকে পোনপ্ৰথমে আপোনালোকে আমাৰ প্ৰিন্সিপাল আছে, প্ৰিন্সিপাল চাহাবৰ লগত আপোনালোকে কথাখিনি এবাৰ পাতি ল'ব। হোষ্টেলৰ গাৰ্ডেন আছে, হোষ্টেলৰ গাৰ্ডেনকো কথাবিলাক অৱগত কৰাই ল'ব আৰু অলপ চাব যাতে আপোনালোকৰ ল'ৰা ছোৱালী যাতে মোবাইলটো নাহে। আমি জানো মোবাইলবোৰ বৰকৈ ঢুকাই ৰাখে হোষ্টেলত, কোন থাকতিহঁতে ৰাখে আমি জানো, কাৰণ আমি চেক কৰি কৰি তেনেকুৱা মোবাইল বহুত লৈ আহিছোঁ, ল'ৰা ছোৱালীৰ হাহাকাৰ হৈ যায়, টিচাৰ্ছে কয় আমিতো গমেই নাপাওঁ কিন্তু মোবাইলবিলাক আনি আনি কাহি না কাহি চুপাকে আছে দেহে মোবাইলটো। কিন্তু যেতিয়া বেছি ডাঙৰ ইছ্যু হৈ যায় তেতিয়া আমাক যেতিয়া আমি আহিব লগা হয় আমি ভাল পৰিৱেশতে আহিলোহেঁতেন, আমি এনেকুৱা এটা কিবা এনেকুৱা ধৰণৰ ঘটনা সংঘটিত হ'ব আমি আহিব লগা হ'ব, আমি সেইবোৰ সদায় বিৰত থাকোঁ, আমি ইচ্ছা প্ৰকাশ নকৰোঁ এনেকুৱা জেগাত গৈ পেলাই মানে এনেকুৱা পৰিস্থিতি এটা আহক আৰু আমি তাতে আহিব লগা হয়। আমি ভাল পৰিৱেশত আহিব বিচাৰোঁ মানে অকল মাকল কিবা ভাল ৰিজাল্ট হৈছে, কিবা ধুনীয়া কিবা এটা প্ৰগ্ৰাম হৈছে, কিন্তু এনেকুৱা ধৰণৰ ইনচিডেণ্টবিলাকত আমি আহি পেলাই আইন ব্যৱস্থাটো যেতিয়া ষ্টুডেণ্টছৰ কাৰণে আমি ঠিক ঠাক কৰি পেলাই আহিব লগা হয় তাতো কণ কণ ল'ৰা ছোৱালী 18 বছৰ তলৰ বহুত দুখ লাগে। আমি ভাবিবই নোৱাৰোঁ যে এনেকুৱা ধৰণৰ পৰিৱেশ এখন বিদ্যালয়ত হ'ব পাৰে বুলি, কিন্তু যিহেতুকে হৈছে আমি এইটো ইয়াতে সমাপ্ত কৰিব লাগিব আৰু আগন্তুক দিনবিলাকত যাতে এনেকুৱা ধৰণৰ কোনো ধৰণৰ ঘটনা সংঘটিত নহয় আমি সেইটো চাব লাগিব। আজি এই মিটিংখনত যিসকল পেৰেণ্টছে পেৰেণ্টছ কাউন্সিলত আপোনালোকে মনোনীত হ'ব, আপোনালোকক ৰিকুৱেষ্ট কৰিম যে ল'ৰা ছোৱালীৰ লগতো আপোনালোকে পঢ়িব, তেওঁলোকৰো দূৰ আপত্তি থাকিব পাৰে, কথাবিলাক শুনিব, ধুনীয়াকৈ তেওঁলোকক বুজাব যে এইখন মন্দিৰ হয় আৰু এই মন্দিৰত তেনেকুৱা ধৰণৰ ঘটনা সংঘটিত কৰিব নালাগে। আমি এনেকুৱা ল'ৰা ছোৱালীৰ মাজত আহি পেলাই আইন কি, তাৰপিছত আমি হুলস্থুলীয়া পৰিৱেশ এটাত আহি পেলাই কাৰোবাক ধৰি লৈ যাম, ধমকি দিম, তোমাক স্কুলৰ পৰা বাহিৰত কৰি দিম, সেই পৰিৱেশবোৰ যাতে কেতিয়াও ইয়াতে নাহে আমি সেইটোহে আজি প্লেজ এটা ল'ব লাগে যে তেনেকুৱা ধৰণৰ যাতে আমি পৰিৱেশ ইয়াতে যিখিনি শৈক্ষিক পৰিৱেশ সেইটো যাতে বিনষ্ট নহয়। সেই ল'ৰাসকল যিসকলে কৰিছে তেনেকুৱা ধৰণৰ ঘটনা তেওঁলোকৰ অভিভাৱকো আছে, আজি তেওঁলোকক ঘৰলৈ পঠাই দিয়া হৈছে, কাইলৈ আপোনালোকৰো ল'ৰাক পঠাই দিয়া হ'ব পাৰে তাহাঁতে যদি এইটো বস্তু দেখা পায়। সেইটো আপোনালোকে এনেকুৱা এটা পজিটিভ চেঞ্চত ল'ৰা ছোৱালীক বুজাব যে চোৱা কেৰিয়াৰ বনাবলৈ গৈছা, এক নম্বৰটো কেৰিয়াৰে, নহ'লেতো বেলেগ স্কুলতো পঢ়াব পাৰিলেহেঁতেন, কিবা এখনটো দিছে এই বিদ্যালয়খনে যাৰ কাৰণে আপোনালোকে নিজৰ ল'ৰা ছোৱালীক ইয়াতে কষ্ট কৰি হ'লে পঠাইছে, আজিৰ এই প্ৰগ্ৰামটোত আপোনালোকে দূৰ দূৰৰ পৰা আহিছে অংশগ্ৰহণ কৰিবলৈ। হয়তো আপোনালোকৰো ক'বলগীয়া বহুত থাকিব, মই এই পৰিৱেশটো আজি আৰু নষ্ট নকৰোঁ, আগন্তুক দিনবিলাকত যাতে আমি সেই ভাল পৰিৱেশত আহিব পাৰোঁ, কোনো ধৰণৰ যাতে ইনডিচিপ্লিন আমি দেখা নাপাওঁ ষ্টুডেণ্টছৰ মাজত। ফৰ দিছ উই উড লাইক টু ৰিকুৱেষ্ট আৱাৰ টিচাৰ্ছ আৰু ষ্টাফ অলছো অফ দিছ ইনষ্টিটিউশ্যন দেট ইট হেজ আ গুড নেম এণ্ড চিন্স জে এন ভি ইজ অলৱেজ এছ'চিয়েটেড উইথ গিভিং দ্য বেষ্ট quality of residential education to people belonging almost to the marginalized classes, we believe that an equal kind of a society is created here and you give that proper space to the students also where they get equality, they get love,
এইখিনিকে কম আৰু আজিৰ এই ধুনীয়া প্ৰগ্ৰামটো চলি থাকক সেইটোৱে আমি বিচাৰিছোঁ। আৰু তেনেকুৱা ধৰণৰ যাতে আপোনালোকৰ ল'ৰা ছোৱালীয়ে কেতিয়াও নকৰে তাৰেহে প্ৰতিশ্ৰুতি আমি আপোনালোকৰ সকলোৰে পৰা বিচাৰিছোঁ। এইখিনিকে কৈ মই সামৰিছোঁ। আগন্তুক দিনবিলাকত আকৌ আপোনালোকক লগ পাম, কিন্তু লেচন দিবলৈ নহয়, ভাল এটা পৰিৱেশত কুছ কেৰিয়াৰ কাউন্সিলিং বগেৰা হতা হয় কুছ অলগ আপলোকে প্ৰগ্ৰাম হতা হয় সব হমলোগো আনা পচন্দ ৰহেগা। এসে লো এণ্ড অৰ্ডাৰ কবি কুছ হতা হয় য়ে সব চিজো মে হমলোগ কিতনে ধাক্কা লগাতে কৰনা পচন্দ নহীঁ কৰতে হয়, বট জো কি কুছ ইনচিডেণ্টছ হো গয়া হয় য়হাঁ পে এইটো যাতে আৰু কেতিয়াও নহয় সেইটোৱে আমি সকলোৱে আজি অভিভাৱক হিচাপে প্ৰতিশ্ৰুতি দিব পাৰিব লাগিব। ঠিক আছে, ধন্যবাদ, বহুত বহুত।